হয় মই উপস্থিত আছো শিপাজাৰ থানাৰ অন্তৰ্গত শিপাজাৰ মহাবিদ্যালয়ৰ সমুখত যি ৰাতিপুৱা আজি 5:30 বজাত এক দুৰ্ঘটনা সংঘটিত হৈছিল এই দুৰ্ঘটনাত 7-8 জন লোক মহতি আছিল এখন ট্ৰাকে ট্ৰাকখনৰ নম্বৰ হৈছে AS11BC155 নম্বৰ এই নম্বৰৰ ট্ৰাকখনে 7-8 জন লোক মহতি আছিল ইয়াৰ ফলত কেইবাজনো ব্যক্তি নিহত হয় এই নিহত ব্যক্তিসকল হৈছে মহিলা দুগৰাকী মহিলা জয়মতী বৰুৱা আৰু সংগীতাহৰ ডেকা শৰ্মা ইন্দাদুল হক জিন্তুমণি আহমেদ আৰু ৰেকিম আহমেদ এই পাঁচজন ব্যক্তি মৃত্যু হৈছিল আৰু ইয়াত যি ভয়ংকৰ দুৰ্ঘটনা এই দুৰ্ঘটনাৰ ফলত ৰাতিপুৱা এওঁলোক আচলতে প্ৰাতঃ ভ্ৰমণৰ বাবে আহিছিল আৰু প্ৰাতঃ ভ্ৰমণ কৰি ঘৰলৈ উভতাৰ পথতে এই ঘটনাটি সংঘটিত হয় মোৰ সহযোগীয়ে গোটেই দৃশ্যসমূহ দেখুৱাই আছে আৰু এই যি ঘটনা এই ঘটনাক সমগ্ৰ শিপাজাৰ বাসীয়ে নিন্দা কৰিছে যিহেতু শিপাজাৰ থানাৰ পৰা মাত্ৰ প্ৰায় 300 মিটাৰমান দূৰতে এই ঘটনাটো সংঘটিত হৈছিল কিন্তু তৎসত্ত্বেও শিপাজাৰ আৰক্ষীৰ লোক ইয়াক উপস্থিত হোৱা পলম হোৱা বুলি স্থানীয় লোকে ব্যক্ত কৰিছে আৰু যি দুৰ্ঘটনা সংঘটিত হ'ল সমগ্ৰ শিপাজাৰবাসী ইয়াক দুখত মিনমিয়মান হোৱা দেখিবলৈ পোৱা গৈছে।